আপোনাৰ শত্ৰু যেনেকৈ দিয়াশ্ৰী, মোৰ শত্ৰু দিয়াশ্ৰীৰ বান্ধৱী মুন্নি। কি? সেইকাৰণে আপুনি আৰু মই লগ হৈ আমি এই শত্ৰুক একেলগে প্ৰতিহত কৰিব পাৰোঁ। অঁ, ইতিমধ্যে পৱন আৰু আপুনি মিলি দিয়াক আঁতৰাই পেলাইছে ৰাস্তাৰ পৰা, কিন্তু মুন্নিয়ে আপোনালোকক সুখেৰে থাকিবলৈ নিদিব। মা, কালৈ ৱেইট কৰি আছা? সকলো কথা কিয় লাগে তোক? মই জানো নহয় তুমি কাৰ কাৰণে ৱেইট কৰি আছা। এতিয়া সন্ধিয়া হৈছেহে, ৰাতি হ'বলৈ বহুত বাকী। তোমাৰ বোৱাৰী ইমান সোনকালে ঘৰলৈ নাহে। তাই কাম এটাত ওলাই গৈছে, গতিকে অলপ দেৰি হোৱাটো স্বাভাৱিক। কাম শেষ হ'লে তাই উভতি আহিব। তুমি জানো জানা, তাই কামেই কৰি আছেনে আন কিবাত ব্যস্ত আছে? মানে? তুমি বৰ সাদৰীয় মা, সেইকাৰণে তুমি কমপ্লিকেটেড মানুহবোৰক ভালদৰে চিনিয়েই নোপোৱা। তই কি ক'ব খুজিছ বাবা? মই ক'ব খুজিছো, নীলাক তুমি বৰ বেছি চকু মুদি বিশ্বাস নকৰিবা। অ, তই তাৰমানে নীলাৰ বিৰুদ্ধে মোক আকৌ উচতাব আহিছ? নহয় মা, তোক মই আগতেও কৈছিলোঁ, তই পাহৰি গ'লি নেকি? কিমান কৈছোঁ যে তাই বেয়া ছোৱালী নহয়, তাই এখন সভ্য ঘৰৰ সংস্কাৰী ছোৱালী। কিন্তু তই বাৰে বাৰে তাইৰ পিছত লাগি থকাৰ কাৰণটো কি? তাই ঘৰত নাই যদিও বিশেষ কাম এটাৰ কাৰণে বাহিৰত ওলাই গৈছে। কাম শেষ হ'লে তাই ঘৰলৈ উভতি আহিব নহয়, সেইকাৰণে অনবৰতে তাইৰ বিৰুদ্ধে লাগি থকাতকৈ নিজৰ কামৰ কথা ভাব। সদায় মই জীয়াই নাথাকোঁ নহয় দৰমহাৰ টকাৰে তোক পোহপাল দি থাকিবলৈ। মা, মই জানো এই আঘাতত শিল ভাঙি নপৰে। শিলত পৰা প্ৰথমটো কোপ কিন্তু এনেই যায়। এনেকৈ তোমাৰ মনত নীলাৰ প্ৰতি সন্দেহজনক ভাৱ জগাই তোলাটোৱেই মোৰ কাম। আৰু এনেকুৱা এটা দিন আহিব তুমি নীলাক সম্পূৰ্ণৰূপে অবিশ্বাস কৰিবলৈ বাধ্য হ'বা। ভগৱান, তুমিতো চব কৰিব পাৰা, মই মাকো বিচাৰি দিয়া না, প্লিজ ভগৱান, মাক মোৰ ওচৰলৈকে লৈ আহা না। মায়ে নাথাকিলে মই একদমে থাকিব নোৱাৰোঁ ভগৱান, মোক মাক লাগে, মাক মোৰ কাষত লাগে।
হেল্ল' হয় বিমান কক, কি কৰি আছা? মই এনেই আছোঁ, আপুনি কি কৰিছে? কিবা খালেনে? খালোঁ। শুনাচোন নিতা। হয় কক। তোমাক কথা এটা সুধিম, প্লিজ কথাটো সোধাৰ কাৰণে বেয়া নাপাবা বা ভুলো নুবুজিবা। নাই নাই, মই একো ভুল নুবুজোঁ, আপুনি সুধকচোন। মই জানো তুমি মোক বহুত ভাল পোৱা, আৰু ভাল পোৱা কাৰণে আমাৰ মাজত বেলেগ অহাটো তুমি নিবিচাৰা। ভালপোৱাই মানুহক নক'বলগীয়া কথা ক'বলৈ বাধ্য কৰায় আৰু নভবা বস্তু ভাবিবলৈ বাধ্য কৰায়। গতিকে তোমাৰ লগতো তেনেকুৱা হোৱা নাইতো? মানে আপুনি কি কৈছে মই বুজি পোৱা নাই। মানে তুমি মোক কিবা মিছা কথা কৈ আছা নেকি? বিমান, কেতিয়াবা মানুহে অনিচ্ছা স্বত্বেও এটা সম্পৰ্ক বচাবলৈ, ভালপোৱাক গাঢ় কৰিবলৈ মিছাৰ আশ্ৰয় লয়। তুমিও তেনেকুৱা কিবা কৰিছা নেকি নিতা? সেইবোৰ আপুনি কি কৈছে আৰু কিয় কৈছে মই একেবাৰে বুজি পোৱা নাই। যি সুধিব বিচাৰিছে স্পষ্টকৈ সুধকচোন। তুমি দেউতাক মিছা এলিগেশ্যন দিয়া নাইতো? মানে তোমাৰ আৰু মোৰ মাজত দেউতাৰ উপস্থিতিয়ে কিছুমান সমস্যা বা দূৰত্ব সৃষ্টি কৰে বুলিয়ে তুমি দেউতাক দোষী সাব্যস্ত কৰা নাইতো? বিমান, আপুনি এইবোৰ কি কৈছে? চোৱা নিতা, মই তোমাক দোষী সাব্যস্ত কৰা নাই, সন্দেহ কৰা বুলিও নাভাবিবা। মই মাত্ৰ কথাটোহে সুধিছোঁ। যদি কিবা তেনেকুৱা আছে মোক ক'ব পাৰা, তুমি একো সংকোচ কৰিব নালাগে। আই এম অলৱেজ উইথ ইউ। বিমান, এই প্ৰশ্নটো কৈ আপুনি মোৰ সংস্কাৰত প্ৰশ্ন তুলিছে। আপুনি নভবাকৈয়ে মোক আজি বহুত কথা সুধি পেলালে। মোৰ যিখিনি ক'বলগীয়া আছিল মই অলৰেডি আপোনাক কৈছোঁ, আৰু এতিয়া মই একো নকওঁ। সময় আপোনাক উত্তৰ দিব। ৰাখোঁ। নিতাক মই কিবা নক'বলগীয়া কথা ক'লো নেকি? তাই মোক বেয়া পালে নেকি? বিমানৰ আকৌ আজি হঠাৎ কি হ'ল? ইমান দিনে তেওঁ মোক বুজি পোৱা যেনে দেখুৱাই আছিলে, তেওঁ মোক লগো কৰিব আহিছিলে, এতিয়া আকৌ হঠাৎ কি হ'ল? তেওঁ যে বাপেকৰ ফলীয়া হ'ল নে তেওঁ মোক আকৌ ভুল বুজিব ল'লে? নাই নাই, এনেকৈ হ'লে নহ'ব। মই কিবা নহয় কিবা প্ৰকাৰে এই বাপেকজনৰ মুখা তেওঁৰ আগত মই প্ৰমাণ সহকাৰে দেখুৱাব লাগিব। কিবা নহয় কিবাটো মই কৰিবই লাগিব, নহ'লে বিমানে মোকেই ভুল বুজি থাকিব। মই এনেকুৱা হ'বলৈ দিব নোৱাৰোঁ। নীলা, ইমান দেৰি ক'লৈ গৈছিলা? দিয়াক বিচাৰি থাকোঁতে বিচাৰি পালা জানো? মই বুজিছোঁ, এতিয়াৰ পৰা ক'ৰবালৈ গ'লে তুমি অলপ সোনকালে আহিবা। যিমান যি হ'লেও তুমি এতিয়া এগৰাকী বোৱাৰী, বাকী তুমি জনা বুজা ছোৱালী, তোমাক আৰু ক'ব লগা মোৰ একো নাই। এতিয়া যোৱা, ফ্ৰেছ হৈ লোৱাগৈ। দিয়াৰ কিবা খবৰ পালিনে? নাই, একো খবৰ পোৱা নাই। আজিও নাপালি? তাই ক'ত যাব পাৰেনো? বৰ আচৰিত কথা ন? তাকেতো, আমাৰ কলেজৰ গোটেইসোপাকে ফোন কৰিলোঁ, কোনেও দিয়াৰ কথা নাজানে। আৰু তাই নিজৰ মানুহখিনি, নিজৰ ঘৰ, এতিয়াতো কাকোৱেই চিনি নাপায়। তেনেস্থলত তাই যদি হেৰাই যায় ঘৰলৈ উভতি আহিব কেনেকৈ? টেনশ্যনটো সেইটোৱেই হৈছে। তাই পুলিচক এড্ৰেছ ক'ব কেনেকৈ? তাই চব পাহৰিছে। আমাৰ গোটেইকেইজনীৰ জীৱনবোৰ যে একেবাৰে খেলি মেলি হৈ গ'ল ন? এইফালে মোক আজি বিমানেও ফোন কৰিছিল। কি ক'লে সি তোক ফোন কৰি? বিমানৰ কথাবোৰ শুনি এনেকুৱা লাগিছিল সি যেন মোক আকৌ সন্দেহ কৰিব লৈছে। কি? অঁ, দেউতাকে চাগে মোৰ কথা আকৌ মিছাকৈ লগালে আৰু। তাৰমানে দেউতাকে আকৌ তাক পাত পঢ়ালে আৰু সি পঢ়ি গ'ল? মই এতিয়া কি কৰোঁ ক? চব ঠিক হ'ব ধৰিছিলহে,
আকৌ যেন চব খেলি মেলি হৈ গ'ল, আকৌ সন্দেহ, আকৌ কাজিয়া। তই টেনশ্যন নল'বি, মই থকালৈকে মোৰ বান্ধৱীক মই একো হ'বলৈ নিদিওঁ। পুন্নি, তোৰ কথা সি বিশ্বাস নকৰে মানিছোঁ, কিন্তু চকুৰে দেখাটোতো বিশ্বাস কৰিব। মানে মানে কিছুমান মানুহে নিজৰ কাণখনকে বিশ্বাস নকৰে, আৰু তেনেকুৱা মানুহক চকুৰে দেখুৱাই বিশ্বাসত দিয়াব লাগে যে সঁচা কি আৰু মিছা কি। মই এতিয়া কি কৰিব লাগিব? তই একো কৰিব নালাগে, মাত্ৰ মই কোৱাৰ ধৰণে তই কৰি যাবি। এতিয়া প্লেন বনাম মই আৰু বাস্তৱত ৰূপায়ণ কৰিবি তই। কিন্তু মুন্নি, এইবাৰ এই বুঢ়াক হাতলৈতে ধৰিবই লাগিব, কিন্তু তাৰ কাৰণে তই সেইখন ঘৰলৈ উভতি যাব লাগিব নিতা। নাই নাই, মই তালৈ উভতি নাযাওঁ দেই। তই চিন্তা নকৰিবি, এইবাৰ এই ডেকাই তোক একো কৰিব নোৱাৰে, মাত্ৰ সাহসী হ'বলৈ শিক, অন্যায় বিৰুদ্ধে প্ৰত্যুত্তৰ দিবলৈ শিক, যাতে তোৰ নিচিনা হাজাৰজনী ছোৱালীয়ে এনেকুৱা দিন দেখিবলৈ নাপায়। ঠিকেই, সুৱানিতা, মই তোমাক দোষী সাব্যস্ত কৰা নাই, সন্দেহ কৰা বুলিও নাভাবিবা, মই মাত্ৰ কথাটোহে সুধিছো, যদি কিবা তেনেকুৱা আছে মোক ক'ব পাৰা, তুমি একো সংকোচ কৰিব নালাগে, আই এম অলৱেজ উইথ ইউ। বিমান, এই প্ৰশ্নটো কৈ আপুনি মোৰ সংস্কাৰত প্ৰশ্ন তুলিছে, আপুনি নভবাকৈয়ে মোক আজি বহুত কথা সুধি পেলালে, মোৰ যিখিনি ক'বলগীয়া আছিল মই অলৰেডি আপোনাক কৈছোঁ, আৰু এতিয়া মই একো নকওঁ, সময় আপোনাক উত্তৰ দিব, ৰাখোঁ। নিতাক মই আজি কন্দুৱালোঁ, তাই মোৰ কাৰণে কান্দিবলগীয়া হ'ল, ভাল পোৱা মানুহজনীক কেনেকৈ ইমান দুখ দিব পাৰোঁ। সন্দেহ কৰি দেউতাৰ মনত বাৰে বাৰে কষ্ট দিয়াটো জানো ভাল হৈছে, মই বাৰু কাক ধৰি কাক এৰো, কাক বিশ্বাস কৰোঁ কাক সন্দেহ কৰোঁ, মই দেখোন একো ধৰিবই পৰা নাই, কাৰ পক্ষ ল'লে শুদ্ধ হ'ব আৰু কাৰ পক্ষ ল'লে চূড়ান্ত ভুল হ'ব। আপোনাক কথা এটা জনোৱা নাই নহয়। কি কথা নীলা? দেউতাই চাকৰি এটাৰ খবৰ দিছে। হয় নেকি? অঁ মা, আৰু কাইলৈ চাকৰিটোৰ ইণ্টাৰভিউ আছে, যদি মোৰ ইণ্টাৰভিউটো ভাল হয় তেন্তে চাকৰি পোৱাটো খাটাং। বৰ ভাল কথা দেই, তুমি এতিয়া যোৱা, কাইলৈ ইণ্টাৰভিউ আছে নহয়, তুমি অলপ পঢ়া গৈ যোৱা। কিন্তু মা, ভাত খোৱা বাচনখিনি আছিল, সেইখিনি ধুই লওঁ। নালাগে নালাগে, সেইখিনি ময়েই কৰিম, তুমি ইণ্টাৰভিউৰ কাৰণে পঢ়া গৈ আৰু সোনকালে শুই থাকা গৈ যোৱা, কাইলৈ যাব লাগিব নহয় অফিচটোলৈ। হ'ব মা, যোৱা। গায়ত্রী, তুমি এতিয়াও হোৱা নাই, কি হৈছে গায়ত্রী? মই অথনিও তোমাক অন্যমনস্ক হৈ থকা দেখিছো আৰু এতিয়াও চিন্তা কৰি আছা, কি হৈছে মোক কোৱাচোন। মোৰ চিন্তা হৈছে। কিহৰ চিন্তা? নীলাক লৈ মোৰ বৰ চিন্তা হৈছে। কিন্তু কিয়? নীলাৰ ভৱিষ্যতৰ বাবে। গায়ত্রী,
তাই আজি অনবৰতে ডিয়াষ্ট্ৰিক ডিয়াষ্ট্ৰিক কৰিয়ে থাকিল। চাকৰিটোতকৈ তাই এতিয়া ডিয়াষ্ট্ৰিক বিচাৰি এৰুৱাটোহে বেছি ডাঙৰ কথা হ'ল। এয়া তুমি কি কৈছা গায়ত্ৰী? ঠিকেইতো কৈছো, অনবৰতে তাই ডিয়াষ্ট্ৰিক বিচাৰি থাকিলে নিজৰ ভৱিষ্যতৰ কথা কেনেকৈ চিন্তা কৰিব? বান্ধৱীয়ে তাইৰ ভৱিষ্যতো গঢ়ি নিদিয়ে নহয়, মানুহে নিজৰ ভৱিষ্যত নিজেই গঢ়িব লাগিব। কিন্তু নীলাই, তাৰমানে নীলাই ডিয়াষ্ট্ৰিৰ কাৰণে তাইৰ গুৰুত্বপূৰ্ণ সময়বোৰ খৰচ কৰা বুলি ক'ব খুজিছাতো? কিন্তু এটা কথা মনত ৰাখিবা গায়ত্ৰী, বন্ধু কেৱল নামত হ'লেই নহ'ব, কামতো হ'ব লাগিব, মানে বিপদৰ সময়ত, সংকটৰ সময়ত। কিন্তু ডিয়াষ্ট্ৰিক বিচৰাৰ দায়িত্ব নীলাই অকলে কিয় ল'ব লাগে? আৰু কোনো বেলেগ মানুহ নাই নেকি? এবাৰ ডিয়াষ্ট্ৰিৰ ৰোগীয়া মাকজনীৰ কথা ভাবাচোন। বেছিৰে সজ্জাগত অৱস্থাত ডিয়াশ্ৰীৰ নিৰুদ্দেশ হোৱা খবৰটো পাই চকুলো টুকিছে। এবাৰ এই কণমানি ছোৱালীজনীৰ কথা ভাবাচোন, যে মা মাকৈ ডিয়াশ্ৰীক বিচাৰি আছে, তাৰপিছতো তুমি কৈছা নীলাই কিয় বিচৰাৰ দায়িত্ব ল'ব লাগে? আৰে, নীলাহঁতে নল'লে কোনে ল'ব? গিৰিয়েকটোৰতো কোনো কামেই নাই, আপোন বুলিবলৈ তাইনো আছে কোন? সেইবোৰ মই বুজি নাপাওঁ। ডিয়াশ্ৰীৰ ঠাইত আমাৰ নীলা হোৱা হ'লে তুমি কথাবোৰ নুবুজাকৈ থাকিলাহেঁতেননে? কি? নীলাক বিচাৰি দিন ৰাতি একাকাৰ কৰা বান্ধৱীকেইজনীক তুমি ক'লাহেঁতেন যে তোমালোকৰ বহুমূলীয়া সময়বোৰ নষ্ট কৰিব নালাগে বুলি? অ' আচ্ছা, এতিয়া মোৰ মনত পৰিছে, তুমি মোকতো তাৰ কথা কৈছিলা। আচ্ছা, তাৰমানে সেইজন দীক্ষিতেই এজন দীক্ষিত? সি মোক সেইদিনা লগ কৰিব আহিছিল। কিন্তু সি তোমাক লগ কৰিব কিয় বিচাৰিছে? সি মোক সহায় কৰিবলৈ আহিছিল, মানে তাৰ শত্ৰু আৰু মোৰ শত্ৰু বোলে একেই, সেইকাৰণে মোৰ লগত সি হাত মিলাবলৈ আহিছিল প্ৰতিশোধ ল'বৰ বাবে। মে আই কামিন ছাৰ? ইয়েছ, কামিন, বহক। থেংক ইউ ছাৰ। ছাৰ, মই নীলাক্ষী। অ'কে, এইটো মোৰ ফাইল, ইয়াত মোৰ মাৰ্কশ্বীট, চাৰ্টিফিকেট সকলোবোৰ আছে।